পথ, এই পথটোত কিন্তু মানে ব্ৰিজখনৰ মূৰত এটা প্ৰকাণ্ড গাঁত আছে, কি ক'বা? আচলতে গাঁতটো মাৰি দিব লাগে, কিন্তু যিকোনো মুহূৰ্তত মানে অঘটন ঘটিব পাৰে। আচলতে মুখ্যমন্ত্ৰীজনে কিন্তু অতি সোনকালে গাঁতবিলাক মানে পূৰণ কৰি দিব কৈছে, কিন্তু এতিয়ালৈকে মানে বিষয়া কৰ্মচাৰীবিলাকে মানে গুৰুত্ব দিয়া নাই, কি ক'বা? যিকোনো মুহূৰ্তত মানে আচলতে ইয়াতে যদি কিবা ঘটনা হয় তাৰ বাবে কিন্তু দায়ী আচলতে কোন হ'ব? মুখ্যমন্ত্ৰী হ'ব লাগিব। মুখ্যমন্ত্ৰীয়ে যিহেতু নিৰ্দেশ দিছে তেওঁলোকে কিন্তু পালন কৰা নাই এতিয়ালৈকে, বিষয়া কৰ্মচাৰীসকলে কিবা জনাব নেকি, অনুৰোধ জনাব নেকি মুখ্যমন্ত্ৰীক? ৰাজ্যৰ এটা মানে ভয়ংকৰ পথ দুৰ্ঘটনা এটা হৈছে, যিটো মানে আচলতে গাঁতৰ বাবে এজন মানে মানুহক মানে হেৰাব লগা হৈছে। আজি বহুদিন ধৰি কিন্তু এই গাঁতটো হৈছে, এইটো টিহু সৰ্থেবাৰী পথ, কিন্তু লোক নিৰ্মাণ বিভাগে আজিলৈকে মানে মেৰামতি কৰা নাই, কি ক'ব? কি ক'ম মানে, এইটো হেমাহিৰ কাৰণে হৈছে, হয়, কাৰণ এইটো পথটো আচলতে মেইন ৰোড, হয়, টিহু লচিমা পথ বুলি ক'লে এইটো মেইন ৰোড পৰে। কিমান গাড়ীৰ যাতায়াত হৈ থাকে, কিমান এক্সিডেণ্ট হৈ গৈছে আগতে দেখি পাইছে, তো তাৰপিছতো যদি প্ৰশাসনে যদি মানে আচলতে বিষয়বিলাক কি কৰি থাকে আচলতে, তেওঁলোকতো লোক নিৰ্মাণ বিভাগৰ এটা বিভাগ আছে, হয়, অসম চৰকাৰৰ, কি কৰি থাকে তেওঁলোকে আচলতে? তেওঁলোকেতো কাণসান দিলেতো এইটো বস্তুটো ভালেই হৈ যায়, হয়, তেওঁলোকে গুৰুত্বই নিদিয়ে। কিন্তু যিকোনো মুহূৰ্তত ইয়াত এটা মানে অঘটন ঘটিব পাৰে, যিটো মানে গাঁতৰ সৃষ্টি হৈছে, নাই এইটোতো দেখা দেখি কথা, এইটো গাঁতটো আজি কিন্তু ইয়াৰ বাবে দায়ী কোন হ'ব আচলতে? প্ৰশাসন চৰকাৰে হৈ যাব। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আচলতে মানে যিবিলাক গাঁত আছে এই মানে গাঁতবিলাক দুদিনৰ ভিতৰত মানে মাৰি দিব দিছে আচলতে, কিন্তু মুখ্যমন্ত্ৰীয়ে তেখেতে ঠিকে কৈছে, কিন্তু তেখেতৰ পালি পহৰীবিলাকে যিবিলাক চৰকাৰৰ মানে হেৰি খোৱা মানুহ তেওঁলোকেতো আগবাঢ়ি আনে ন, হয়, তেওঁলোকে আচলতে হেমাহি কৰি থাকে। এতিয়া কি জনাব আপুনি ইয়াৰ পৰা? আচলতে অনুৰোধ কৰিছোঁ যাতে অতি সোনকালে আমাৰ এই ৰাস্তাটো জিলা প্ৰশাসনক কিবা জনাব নেকি দাবী? জিলা প্ৰশাসনকে জনাইছোঁ যাতে অতি সোনকালে আমাৰ এই টিহুলচিমাৰ পথটো মানে যিটো বৃহৎ মানে এটা গাঁত হৈ আছে, হয়, এইটো অতি সোনকালে যাতে মানে মাৰাৰ ব্যৱস্থা কৰে। কিন্তু এই ৰাস্তাটোৰে মানে নিত যাত্ৰী অহা যোৱা কৰে, কিন্তু মানে যিবিলাক মানে আচলতে যাত্ৰীসকল আছে, কিন্তু এই যাত্ৰীসকলে এই মানে সদায় দেখা পায়, কিন্তু আচলতে এই কথাখিনি ক'বলৈ মানে কাকো মানে আহৰি পোৱা নাই। এতিয়া যাত্ৰীসকলে আমি কি বুলি ক'ম, আমিওতো বা প্ৰশাসনক চিনিয়ে নাপাওঁ, জানিয়ে নাপাওঁ, আচলতে তেওঁলোকে আগবাঢ়ি আহিব মানে আপুনি আমাৰ বিষয়া কৰ্মচাৰীক মানে বিচাৰি নাপায়, নাই বিচাৰি নাপাওঁ আৰু আমি তেনেকৈ নাজানো। যোৱা বাৰিষাৰ পৰাই এনেদৰে হৈছে, বাৰিষাৰ পৰা এনেকুৱা, মাজতে কেইদিনমান মাটি অলপ পেলাইলে, মাটি পেলাই পিনে সেইবাৰে আজিলৈকে খবৰ নাই, এতিয়াতো গাঁত দেখিছেই আপোনালোকে।